হয় মঙ্গলবাৰৰ দিনটোত অনুষ্ঠিত হৈছিলে ভোটদান প্ৰক্ৰিয়া আৰু তৃতীয় পৰ্যায়ৰ ভোটদান প্ৰক্ৰিয়াত গুৱাহাটীত পঁয়সত্তৰ দশমিক সাতষট্টি শতাংশ হৈছিলে আৰু সমান্তৰালভাৱে অসমত সৰ্বাধিক একাশী দশমিক দুই সাতেৰে সৰ্বাধিক স্থানত লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু এইখিনিতে উল্লেখ কৰিব লাগিব মই যিহেতু এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ বেটকুটিস্থ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত যিহেতু এটা ষ্ট্ৰং ৰুম হিচাপে গণনা কৰা হৈছে বা ইয়াতে ষ্ট্ৰং ৰুম হিচাপে ইয়াতে ই ভি এম মেচিনসমূহ ৰখা হৈছে যোৱাকালিৰ নিশাৰ ভাগত দুভাগ নিশা পৰ্যন্ত ষ্ট্ৰংৰুম মলৈকে ই ভি এম মেচিনসমূহ অনা হৈছিলে এক হাজাৰ সাতাইছটা ভোটকেন্দ্ৰলৈকে ইয়াৰে পৰা ই ভি এম মেচিনসমূহ ওলাই গৈছিলে আৰু দুভাগ নিশা পৰ্যন্ত সেইসমূহ ঘূৰি আহিছিলে য'ত সাত হাজাৰকৈ আৰক্ষী বিষয়াৰ সমান্তৰালভাৱে চাৰি হাজাৰকৈও অধিক প্ৰশাসনিক বিষয়া নিয়োগ কৰা হৈছিলে সকলোৰে কাম কাজ সকলোমে কৰাৰ পিছত নিশাৰ ভাগত ইয়াতে ই ভি এমসমূহ অনা হৈছে আৰু এতিয়া ষ্ট্ৰং ৰুমত সেইসমূহ কটকটীয়া নিৰাপত্তা আঁষ্টনীৰ মাজত ৰখা হৈছে সকলোফালে চি চি টি কেমেৰাৰ ব্যৱস্থা কৰা হৈছে বিশেষকৈ ইয়াতে পাঁচটা সমষ্টিৰ ইভিএম ৰখা হৈছে সেই পাঁচটা সমষ্টি হৈছে ডিমৰীয়া দিছপুৰ জালুকবাৰী নিউ গুৱাহাটী চেণ্ট্ৰেল গুৱাহাটী এই পাঁচটা সমষ্টিত দহ লক্ষিতকৈ অধিক ভোটাধিকাৰ আছিলে এইবাৰ যদি চোৱা যায় নিৰ্বাচনত বিশেষকৈ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অসমত অন্তিম পৰ্যায়ৰ নিৰ্বাচন আছিলে আৰু এই কালচোৱাত ধুবুৰী সৰ্বাধিক তাতে ভোটাধিকাৰ সাব্যস্ত হৈছে বিৰান্নব্বৈ শতাংশতকৈও অধিক ভোটাধিকাৰ সাব্যস্ত হৈছে সমান্তৰালভাৱে গুৱাহাটী মহানগৰীত পঁয়সত্তৰ শতাংশতকৈ অধিক ভোটাধিকাৰ সাব্যস্ত হৈছে আৰু তাৰ বিপৰীতে যদি চোৱা যায় সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে অসমে প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছে য'ত একাশী শতাংশতকৈও অধিক ভোটাৰ লোকে ভোটদান প্ৰদান কৰি তেখেতসকলে ভোটাধিকাৰ সাব্যস্ত কৰিছিলে এক প্ৰকাৰ নিউজ ইটিন অসম নৰ্থ ইষ্টেও সাধাৰণ জনতাক আহ্বান জনাইছিলে যে সকলো লোকে ভোট দিবলৈ ওলাই আহক বুলি আহ্বান জনাইছিলে আৰু সেই আহ্বানৰ প্ৰতি সঁহাৰি জনোৱা পৰিলক্ষিত হৈছে এয়া যিহেতু মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ দৃশ্য সতী থৈ দেখুৱাইছে ইয়াতে যদি চোৱা যায় এইফালে জালুকবাৰী সমষ্টিৰ ইভিএম ৰখা হৈছে আৰু আনফালে নতুন গুৱাহাটী যিটো সমষ্টি আছে যিহেতু এটা লোকসভা সমষ্টিত দহটাকৈ বিধানসভা পৰিছিলে তাৰে ভিতৰত গুৱাহাটী মহানগৰীত ইয়াতে পাঁচটাকৈ বিধানসভা সমষ্টিৰ ষ্ট্ৰং ৰুম হিচাপে বিবেচিত হৈছে আৰু আমি কিছু আগুৱাই যাম সুতি থৈ দেখুৱাব যে ইয়াতে কটকটীয়া নিৰাপত্তা বেচনি গঢ়ি তোলা হৈছে আৰু যিফালে চোৱা যায় সিফালে আৰক্ষী প্ৰশাসনৰ লোক মোতায়ন কৰা হৈছে ইয়াতে ভিতৰ ভাগত প্ৰৱেশত বাধা আৰোপ কৰা হৈছে আৰু সন্মুখত ভাগত চাৰিওফালে চি চি কেমেৰাৰ ব্যৱস্থা কৰিছে আৰু আমি প্ৰথমতে দেখুৱালোঁ জালুকবাৰী আৰু নিউ গুৱাহাটী এইবাৰ দেখুৱাইছোঁ দিছপুৰ এল এ চিলৈকে যোৱা পথছোৱা আৰু সমান্তৰভাৱে এইফালে সতি সতীৰ্থ দেখুৱাব যে ইয়াতে চি চি কেমেৰা লাগি আছে যিখন মূল প্ৰৱেশ পথ আছে মূল প্ৰৱেশ পথত প্ৰায় দহটাতকৈও অধিক চি চি কেমেৰা লাগি আছে এই ওপৰত আছে আৰু সমান্তৰালভাৱে আনসমূহ যি খুটি আছে বা প'ষ্ট আছে সেই পষ্টত লাগি থকা পৰিলক্ষিত হৈছে আৰু সতীৰ্থই কিছু দেখুৱাব ইয়াতে এই যিসকল আৰক্ষী লোক আছে আৰক্ষী লোকসকলক নিয়োগ কৰি থকা হৈছে এই মুহূৰ্ততে তেখেতসকলে কৰ্তব্য সম্পাদিত কৰি আছে আৰু সমান্তৰালভাৱে সতীৰ্থই কিছু আগুৱাই দেখুৱাব যে সেই ভিতৰ ভাগৰ দৃশ্য যদি জুম কৰি সম্ভৱ হয় দেখুৱাব তাত কটকটীয়া নিৰাপত্তাৰ মাজতে আৰু ড্ৰোন উৰাই থকা পৰিলক্ষিত হৈছে তাত যি ধৰণৰ ব্যৱস্থা কৰিব লাগে যে সকলো নিৰীক্ষণ কৰি থকা পৰিলক্ষিত হৈছে আৰু এই যিটো মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত ষ্ট্ৰং ৰুম আছে ইয়াতে পাঁচটাকৈ বিধানসভা সমষ্টিৰ এক হাজাৰ ছাব্বিছটা ভোট কেন্দ্ৰলৈকে যোৱা ই ভি এম মেচিনসমূহ অনা পৰিলক্ষিত হৈছে উল্লেখ কৰিছোৱেই ইয়াতে পাঁচটা বিধানসভা হৈছে দিছপুৰ সমষ্টি জালুকবাৰী সমষ্টি ডিমৰীয়া সমষ্টি নিউ গুৱাহাটী সমষ্টি আৰু চেণ্ট্ৰেল গুৱাহাটী সমষ্টি পূৰ্বতে এই সমষ্টিসমূহৰ নাম অন্য আছিলে এতিয়া সেই সমষ্টিসমূহ যিহেতু ডিলিমিটেড কৰা হৈছিলে অৰ্থাৎ সমষ্টি ভাগ বতৰা কৰা হৈছিলে সমষ্টি ভাগ বতৰাৰ পিছত নতুন নতুন নামেৰে নামাকৰণ কৰা হৈছে আৰু অৰ্থাৎ এই মুহূৰ্তত যদি চোৱা যায় এই মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত চাৰিওফালে কটকটীয়া নিৰাপত্তা বেষ্টনী কৰি তোলা হৈছে এশ ছয়ন্ত্ৰিছটাতকৈও অধিক চি চি কেমেৰা লগোৱা হৈছে সকলো ফালৰ পৰা আৰক্ষী প্ৰশাসনেই হওক বা প্ৰশাসনৰ লোকে তেখেতসকলৰ কৰ্তব্য সম্পাদিত কৰি আছে যোৱা নিশা অৰ্থাৎ মঙ্গলবাৰে যেতিয়া সন্ধিয়া ৰাতিপুৱা সাত বজাৰ পৰা সন্ধিয়া পাঁচ বজালৈকে ভোটগণনা ভোট ভোট প্ৰদান অনুষ্ঠান চলি আছিলে সেই প্ৰদানৰ পিছতো বহু চেণ্টাৰলৈকে বহু নিশালৈকে চলি আছিলে আৰু সেই নিশাৰ অন্তত সকলো ই ভি এম মেচিন সম্পূৰ্ণ নিখুঁতভাৱে অৰ্থাৎ যি প্ৰকাৰে পূৰ্বতে বিভিন্ন ধৰণৰ অভিযোগ আহিছিলে যে ই ভি এমসমূহ আহি পোৱাতে কোনো কোনো স্থানৰ পৰা বহু পলম হয় বা বহু তেখেতসকলে অসুবিধাৰ সন্মুখীন হ'ব লাগিছিলে কিন্তু এইবাৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নোহোৱাকৈ এই ষ্ট্ৰং ৰুমলৈকে আহি পাইছে আৰু ষ্ট্ৰং ৰুমত এতিয়া সেই ই ভি এমতে আঠ প্ৰাৰ্থী বিশেষকৈ গুৱাহাটী লোকসভা সমষ্টিত আঠগৰাকী প্ৰাৰ্থী আছিলে তাৰে ভিতৰত কিন্তু মূল যুঁজ কিন্তু যদি চোৱা যায় বিজেপি আৰু কংগ্ৰেছৰ প্ৰতি প্ৰতিদ্বন্দ্বী যিগৰাকী মীৰা বৰঠাকুৰ আৰু বিজুলী কলিতা মেধিৰ মাজতে হ'ব বুলি এক সূত্ৰই কৈছে আৰু ইয়াতে আঠগৰাকী প্ৰাৰ্থীৰ কিন্তু ভাগ্য নিৰ্ণয় কৰা হ'ব এই ই ভি এমতে